কলাকায় আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক ইন্ডিকা ইজি হেয়ার কালার আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। Oh, mong malaga! Oh, ker pa mong nilag! Oh, ker pa mong nilaga! Oh, ker pa! Oh, mong malwa! Oh, ker pa mong nilaga! Oh, my dear, ug bore pa ole jaba hak disilu. Ole gel. Mor gota mastu bhoy lagi ase he. Dekhsun dada phone tu dok. Na hoy mane ma ola bagote tak phone korisilu. Phone tu ki off kori rakhisu. Apunalo kidhe jau goi. Khabo dhane thakibo. Moi thana pare ko kore jong. Moi ate thakim. Bola ar moi thana geli ahi asilu. অস্থির হব নালাগে, বহি থাকিলে হল, মই যি পাৰো কৰি আছো। আপুনি ইয়াত থকা নথকা একেই কথা বুঝিছে, আপুনি ঘৰলৈ নাযায়গেনো কিয়? মামাৰে ধৰে ৰাইফল কেইটা কোনি ৰখো? অ, তাৰমানে আপুনি ইয়াত ৰাইফল ৰখি আছে? হাতে ৰাইফল ৰাইফল যিয়ে কাৰবাৰ হৈছি, অ মোৰো টাইম কৰিব লাগব যায় ভৰি। আমাৰ বাবা বোলে কোনোবাই অপহৰণ কৰি নিছে বাবা, তাকে শুনি মই কান্দিলো, এইটো আৰু মুচা গেল যা। তাৰমানে পেহীয়ে হুৰমুকৰ খবৰটো দিলে চাগে? আপুনি ধৈর্য ধৰিব লাগিব। মই ধৈর্য নাথাকে থাকে নাই হা, যোৱাকালি কভাৰ কিবা মই থাকো তেনেকে বিদায় লৈ গৈছি, একলাগতে মনত পৰিলে মোৰ দুখ লাগিছে। কি কৈছিলে বৌ? আমাৰ মামাতে ৰাতা মামা তোক মোৰ বেৰখোমাত যি যি দিয়া দি থৈ গৈছিল তেনেকে কৈ গৈছি, তুমি মাইক চাবা, ইঘৰে কিঘৰে যাই কাম কৰবা। একেবোৰ কথাই নক'ব নাব, সেইটো কথা শুনিয়ে খুৰীদেউ মূৰ্চা গ'ল, পেহীদেউ মূৰ ঘূৰালে, ৰীতা আৰু মই কান্দোনত ভাগি পৰিলোঁ। এতিয়া সেইবোৰ কথা কৈ থাকিলে বেয়া কথা হ'ব নহয়। মই ভাল পাইছি নে এতিয়া? একে অৱস্থা, প্ৰথমতে অপহৰণটো কি বস্তু বুজি পোৱা নাছিল, যেতিয়া আপুনি বৰ্ণনা কৰিলে লগে লগে মূৰ্চা গ'ল। এইখন কিবা শুনি লগা ঘৰা, দেখা কালতে মইনা মানুহ মাৰা যাব, তেৰি বিধৱা হ'ব, মাকে পুত্ৰৰ কোষ পাব, এইখন কিবা শুনি লাগে ঘৰতে। আপোনাৰ ক্ষেত্ৰত তেনেকুৱা একো নহয় দিয়ক বৌ, ধৈৰ্য ধৰকচোন অকণমান। তুমি কেনেকে জানিলা? আপুনি বহুত সত্তিউতা হয়। সেগলা হলি কি হব? কিয় নহব, সিয় সেন্দুৱৰ জোৰ বুলি কথা এটা নাথাকে নেকি? মোৰ কিন্তু সিয় সেন্দুৱৰ ওপৰত পুৰা কনফিউজ আছে, ডালিঙৰ লগত কাজিয়া লাগি থাকক কিন্তু মোৰ ডালিঙৰ একো হব নোৱাৰে। এইটো মোৰো আছে, মোৰো সিৰৰ কেন্দুৰ পতকে মোজা যাব নোৱাৰে। বৌৰগতে দাঁতক দাঁতে লাগি গৈছিয়ে, ইটাই ৰান্ধিলাক পানীয়ে ঘুটো খালা, ওচৰত কোন আছে? ও শেৱালি পমিলা নগেনৰ বৰি চব মাখাই আছে, মোৰহে কিবা মাথাটো কেন বাহেন হৈছি ৰ বহুৰ ইয়াতে, অলপ ভাল পাইছা নামাই? মনটো বৰ বেয়া লাগিছে সৌগধাৰা। বেয়া লাগিবৰে কথা ছাৰ, শৰ্মাৰ লগত বৰলাৰ বিয়াখন কেঞ্চেল হোৱাৰ পিছত ভোলা ডাঙৰীয়াই মোক বিনা দুখতে কমখন মাৰিছিল নে, কেইবাবাৰো মোক ঠগি ঠগি টকা নিছিল ধাৰলৈ বুলি, 50 টকা 100 টকা কিমান যে নিলে তাৰ কোনো হিচাপেই নাই, আৰু বিনা দুখতে কথাই কথাই কিমান যে গালি দিলে তাৰো হিচাপ নাই। সেইফালৰ পৰা আপুনি ভাল পাইছে হ'বলা? ইয়ে ৰাম, কি কয় ছাৰ, ইমানৰ পিছতো যে মই মনত ইমান দুখ পাইছোঁ, মোতকেতো আপুনি চাগে আৰু দুখ পাইছে। আপোনাক ঠগি কি নিছে? মোক ঠগি খুজি বদমাচি কৰি বহুত টকা পইচা নিছে বুজিছে, তথাপি বৰ মৰম কৰিছিলোঁ ভোলাক, বুজিছেনে? তাকেই ছাৰ, ভোলা ডাঙৰীয়াটো আপোনাৰ টেবুল পাৰ্টনাৰো আছিল। কোন কাৰ টেবুল পাৰ্টনাৰ? ভোলা ডাঙৰীয়া যে ছাৰৰ টেবুল পাৰ্টনাৰ আছিল তাকেই ক'লো। কিনো যা এটা কথাবোৰ কৈ থাকে শোকাধৰা। অ ছাৰ খং নকৰিবচোন। নহয় মানে টেবুল পাৰ্টনাৰ শব্দটো কৈ থাকিলে বেয়াকৈ নল'বচোন ছাৰ,
আপোনাৰ বেয়া দিনবোৰত সিহঁত আপোনাৰ লগত আছিল খাইছিল। এই টেবুল পাৰ্টনাৰৰ লগত আৰু এটা শব্দ লগাই কবি অ' ডাইনিং টেবুল পাৰ্টনাৰ। তাৰমানে ডাইনিং টেবুলত বহি একেলগে ভাত খাইছিল ৰুটি খাইছিল মুঠতে থকা খোৱা একেলগে। অ' খুৰীটো অকণমান ভাল পাইছে। আচ্ছা এই ডাক্তৰটালৈ নিলেও হ'ব নেকি? অঁ নিনিলেও হ'ব। খুৰী দেও আৰু মালতী অকণমান শান্ত হৈছে, সামান্যটো কণা কটা কৰিবই দিয়কচোন। আমি আটাইবোৰে আলোচনা কৰিছোঁ, আজি ৰাতিটো আমি ইয়াতে থাকিম। এতিয়া ঘৰলৈ গ'লেই হ'ল। কিয় বা? মোৰ কাপোৰ কানিবোৰ বাহিৰত মেলি থোৱা আছে, সামৰিব নালাগিব নে কি? কিবা গ'লেই হ'ল। মই সেই ভোলাহঁতৰ ঘৰতে আছিলোঁ। অঁ তেওঁলতাও তাতে আছে। এই বিপদৰ সময়ত অকণমান সহায় সহযোগ আৰু সংগ দিয়াৰ বাহিৰে আমিনো আৰু কি কৰিব পাৰোঁ কোৱাচোন? হয় হয় দোস্তি, হয়। অঁ দোস্তি এক মিনিট তুমি বহাচোন, মই কাপোৰখিনি ভিতৰত থৈ আহোঁ দেই। যোৱা যোৱা। বাপুকন, তিৰোতাৰ কাপোৰ চপাই থাকোঁতে জীৱনটো যাব আৰু। ছেকেণ্ড মেৰেজৰ এইটোৱেই প্ৰব্লেম, বহুতো নকৰিবলগীয়া কাম কৰিবলগীয়াত পৰে। কিহে দোস্তি, হা কিবা কৈ আছা নেকি? নাই নাই একো কোৱা নাই দোস্তি। কিবা কৈ থকা যেন পালোঁ মুখৰ ভিতৰতে। এৰা তোমাৰ কিবা বদনাম কৰা বুলি ভাবিলা বোলা? এ নাই, এই দুৰ্ভগীয়াবোৰৰ নামত হৰিনাম ফাঁকিহে লৈ আছিলোঁ। কোন দুৰ্ভগীয়া? এই এতিয়া ক'লেই কথা লাগে লেঠা। আজিৰ ডেটত তুমি দুৰ্ভগীয়া, ভোলা দুৰ্ভগীয়া, আমি চবেই দুৰ্ভগীয়া দেচোন। হয় হে দোস্তি, ভোলাক ভগৱানে ৰক্ষা কৰ, তাকে শতকোটি প্ৰণাম কৰিছোঁ ভগৱানক। এৰা চাহ কাপৰ টেণ্ডেঞ্চি হৈছিলে, বাহ মই চাহ কাপ বনাওঁ, তুমি পেপাৰখনকে পঢ়া। বাৰু বাৰু বাপু গম। এৰা পেপাৰত লিখিব পৰা মানুহ হোৱা হ'লে তুমি ঘৈণীয়াৰ কাপোৰ চপাই থকা ফটো এখন তুলি গদগদ আখৰে লিখি দিলোহেঁতেন বোলো মিড ডে মিলৰ ৰান্ধনীক বিয়া কৰাই হেডমাষ্টৰৰ দুৰ্দশা চোৱা। অহ দুৰ্দশা বুলি ক'লে ভুল হ'ব, দুৰ্ভগীয়া হেডমাষ্টৰৰ দুৰ্দশা চোৱা। কাপোৰবিলাক সামৰিবলৈ পঠিয়ালো, কাপোৰবিলাক সামৰিবলৈ পঠিয়াই বেছিহে টেনচন হৈ গ'ল। কিহত টেনচন? মোক পাপে চোৱা কাম এটা কৰিলো। কি দিয়ক? চাদৰ দুখন শাৰী এখন ধুই পেলাই মেলি দিছিলো, লগতে গামোচা দুখনমানো আছিল। পিছতহে মনত পৰিল মেখেলা এখনো মেলি দিছিলো, ডালিঙক মেখেলা চপাবলৈ দিলে পাপে নুচুব নে কি? কিবা একো নহয় দিয়ক, বিপদে আপদে যদি কেথেনবা এগলাখান কাম কৰবাই লাগিব। কি কয় হাবিজ, এওঁ এইটো বয়া চিন্তা কৰা নাই, আমাৰ তিৰি আমাক এগলা নকৈ, আমি এগলা কাম জিন্দেগীত কৰিব নাই। কেথেনবা ধৰ তিৰি ঘৰত নাই, মস্ত বৰষুণ, তেথেন মেখলাকিখান বাদ দি বাকীখিনি নিম, মেখলা চেখলাই বৰষুণত ভিজি যা। হে ভগৱান, ডালিঙেও মেখেলাখন বাদ দি বাকীবিলাক কাপোৰ নিলেই হয় আৰু, আহোঁ দিয়ক। চাৰিওফালৰ মানুহৰ বেলেগ বেলেগ নিয়ম, ও এগুলা নিয়ম মানিব লাগিব, নহ'লে পুৰুষৰ আয়ুক্ষয় হয়ে। আ এতিয়া বল বল বল। মই গোটা ডক্ৰী কান্দছো, কান্দি কান্দি মুৰিতে গোটেই চকু পানী নহা হ'ল, মনটো মোৰ মস্ত পাতলা লাগছি হে। আপুনিও নাকান্দে কিয়ে? কান্দছো দুখোনে, ফুচকে কান্দে ফুটকে ফিট হয়ে, এনেকে হবান নহয়। মই মোটামুটি এটা কথা চিঞৰ যে ভোলা আৰু উভতি আহিব নোৱাৰে। এহ এনে কথা নক'বহে চুতীয়া, কথাটো কিবা ভাবিলেই বেয়া লাগে। বাহ ওৰা দোস্তি, চাহো চাহ একদম স্পেচিয়েল চাহ খোৱালাহে। ঔৰা গাখীৰতে চাহপাত দিছোঁ, চেনিটো দিয়াই নাই, আদা আৰু তেজপাত দিছোঁ, চাহপাতটো আকৌ দামী চাহপাত। এৰা মোক কাপোৰবিলাক থলো থলো, মোৰ মেখেলা এখন থৈছে থৈছে, চাদৰ মেখেলা পেটিকোট সমস্তনি ভিতৰত থৈছে।
আপোনাৰ বেৰেইনটোৰ একো নাই। কি হল? মেখেলাখন ঠাইতে এই যাব নোৱাৰিলে। মোক যে পাপে চোৱা কামবোৰ কয়। কি কৰ কি কৰ? পাপ খণ্ডন কৰিবলৈ তেৰাই কৈছো। ঐ চিন্তা হৈছে ভাই, খবৰ এটা লৈ আহো। কি দিয়ক, বৰ সাংঘাতিক টেনচন হৈছে এই ফল। ৰাতি এতিয়া ইয়াতে অকলে কেনকৈ থাকোঁ? কেৰপাই দি থাকিব নাই, অলাৰ খবৰটো থানাত দি কেৰপাও নাই। কি কয় দিয়ক, কইফা মাৰা গৈছে নেকি? ইনো বিজাল ধৰা এই ফল, কেৰপা পলাইছি, জানি শুনি জমৰ হাতত ধৰা দিব। আপুনি এতিয়া কি কৰে? সামান্য ভয় এটা হৈছে মোৰ। আই পুৱাই গুৱাহাটীত গুচি যাম ৰহ, ইতা বাস্পাবান নহয়, বিপদত পৰা মানুহ না। এই ৰাতি তোৰ ঘৰতে থাকিম দে। ভয় লাগছে যদি থাকিব দিয়। অ খুইদেউ, গাটো অকণ ভাল পাইছেনে? মূৰটো বেয়া লাগি আছে নেকি এতিয়াও? মনটো বেয়া লাগি আছে মাই। বাবা আৰু কেৰপা দু মস্ত লগ, বাবাক ধৰি নিলা, কেৰপাক কিয় এৰি গেল? ঐ থৈ যোৱা নাই, নিবলৈ তেৰাই কৈছিল, বুদ্ধিয়ে কেৰপাদা এখা আহিল। আমাৰ বাবাক বিপদত ফেলে কেৰপা পলালা। ভোলাদাক ঠিক এয়া বুলি ক'ব নোৱাৰে, নিজক বচাই পেলাই পলালে আৰু। আজি ধৰি নিলা, কেইনহা বা এৰি দেই, থানাক ধৰি নিলি এটা হিচাপো আছে দেচোন। আজি নি ফেলে কালি এৰি দেই, এইবোৰ একো হিচাপ নিকাচ নাই। মোকে নি কিমান দিন ৰাখিলে তাই হিচাপ নাই। অ মাই মাইহে, মই গোটেই ডক্ৰি কান্দছো, কান্দি কান্দি মুৰিতে গোটেই চকু পানী নহা হ'ল, মনটো মোৰ মস্ত পাতলা লাগছি হে। আপনিও নাকান্দে কিয়ে? কান্দছো দুখোনে, ফুচকে কান্দে ফুটকে ফিট হয়ে, এনকে হবান নহয়। ও ফিডৰ চিষ্টেমটো এৰি ডক্ৰি ডক্ৰি কান্দিব লাগবো, তে মনটো পাতলা হ'ব। কিনো উল্টা বুল্টা কথাবোৰ কোৱা হে বৌ, খুইদেউ এতিয়া এনেকে কান্দিব পাৰে নেকি? কে নৰে নাকি? ৱাই নোৱাৰাতোন, এই বয়সত তাতে ইমান দুৰ্বল হৈ আছে, এতিয়া ৰাউচি জুই কান্দিব লাগিলে চিলিং ছিগিব। কিন্তু আবেৰি বুজা নাইতো, বাবাই এৰি গেল, কেইনা বা ঘূৰি আহে টান নাই ঠিক। ইতা ময়ো যদি এৰি যাব লাগে, আবেৰিৰ কি গতি হ'ব ভাবিবা পাৰা? মাথা থাকিলিহে মোৰ সিৰুৰ সেন্দুৰ ইমান সহজতে মোচা যাব নৰে, আৰু নাযায়ো। দীপ্ৰে ভাত খোৱা নহ'ল, মই এতিয়া ভাত ৰান্ধিব যাওঁ। অ প্ৰেমলতা, তুমি ভাত খাই যাবা দে। মই ভাত খাবি দে মাই, থাকবি এতে, কালি মানৰ পেৰে জয়া শুনি তাই খবৰ পালি দাউৰি আহিব এতে। অ মাই থাকবি দে, মোৰ মূৰত দৈত্য পাতেল দিয়ে মাই। আই ঐ ৱাই, এতিয়া আৰু সকলোবিলাক মানে কি হয় কি নহয় সকলো ভগৱানৰ ওপৰত। কি কোৱাহে দোষী, ভগৱানৰ ওপৰত এতিয়া ভগৱান বুলিবলৈ জি এন বি, ভোলাৰ কাৰণেও তেওঁলোকে ভগৱান। এতিয়া তেওঁলোকে ইচ্ছা কৰিলে জীৱন দান দিবও পাৰে, জীৱন দান নিদিবও পাৰে। দিব নোৱাৰে, তেওঁলোকে জীৱন ল'ব পাৰে, দিব নোৱাৰে। ইয়ে ৰাম, বেয়া লাগিব দেই। কি? ক'ৰবাত চাৰিআলিৰ চকত গছৰ তলত, নহ'লে কোনোবা ৰাস্তাৰ কাষৰ কচু গছৰ তলত ভোলা ডাঙৰীয়া মৃতদেহ। অ' মাই গড, মই ভাবিবই নোৱাৰোঁ দেই। কি কৰিব আৰু, এইবোৰেই হ'ল ভাগ্য। কথাতে আছে নহয় বোলে ভাগ্যই টানে এফালে, সাধাল হাতীয়ে টানে এফালে। ছাৰ এষাৰ কথা কওঁ, শুনাত বেয়া শুনি, তথাপিও এটা কথাত মই চিয়'ৰ যে আমি ভাল একো ভাবিব নোৱাৰোঁ, যি ভাবোঁ বেয়াই ভাবিব লাগিব। মই মোটামুটি এটা কথাত চিয়'ৰ যে
ভোলা আর উভতি আহিব নহরে এহ এনে কথা নকব হে সুতিয়া কথা তো কিবা ভাবিলে বেয়া লাগে বেয়া লাগিলেও তো ভাবিব লাগিব হঠাৎ ভোলা নহর পিছত ভোলার পরিয়াল তো কি দরে চলিব এই কথা ভাবিহে মোর মূর গরম হইছে উপায় তো নাই তেনে কি চলিব লাগিব মানে ভগবানে সকলকে চলাব আর এই এতিয়া এইবোৰ কথা ভাবিব নালাগে সুতিয়া মানে নহয় মানে মোর কথা হল এই এটাই নিজৰ নিজৰ ভাবব নিজৰ নিজৰ মনৰ মাজত ৰাখক কারো আগত ব্যক্ত করব নালাগে এই ভাববোরে এসতা শিল হৈ আমার মনের উপর হেঁচা দি আছে এই অতিরিক্ত বোঝাটকে পাতলাবলৈ আটায় লগ লাগি দুটাটা পাই নাকি না কি কহে দোস্তি পাগল হইছে নাকি হে প্রেমলতা ইয়াতে আছে অ বৰ তিৰুতা খেৰ মান দেই আ দোস্তি দোস্তি শুনাচোন হাঁহি নকৰবি কিবা খং উঠব গৰম চাম ঘৰত মাৰি দিম জ্বলা ফুটি যাব যোনি মানুহক বিপদত সহায় কৰে হয় দিয়ক খুৰা কি হয় দিয়ক খুৰা তুমি এনাই হুকাত ধৰিছ দে মই এই আহাৰ বাক্য কিয় কলো তুমি বুজি পাইছ না ভাল পাইছে দিয়ক কিয় নাপাব হে তাই মানে মানে থাকাহে মান নাই মাৰা মই বেটিৰ লগত কথা পাতিছো তই মাজতে কিয় মাত পাতা হে অ মাই বুঝছ ভলা কেৰপা মোৰ চলিৰ দৰে হাজাৰ বেয়া গুণ থাকিলেও দৰৰ মাজত ভাল গুণো আছে তাৰ কাৰণে ৰাইজখানে তাহাঁতকো ভাল পায় তাৰে ভলাক মান নাই মাৰ হাতে উঠি লৈ গুচি গেল গুলিৰ গৰু মোকালৰ দৰে কেৰপাই কম্বাই ধৰিলা ইটা মোৰ কি অৱস্থা হ'ব তুমিও কচোন নাই আজি মোৰ বিপদ মহাবিপদ আজি এই বিপদৰ সময়ত তোনা মোক আশ্ৰয়দান কৰি প্ৰমাণ কৰি দিলা যে তোনা পৰকৃত মানুহ আমাৰ আল্লাহ হে কিবাহে কওঁ ফল আমাৰ ভগৱান তোহাৰ আল্লাহ মংগল কৰক অ চাহ খাওক ঠাণ্ডা হ'ব এথেন অ দেখছ মাই মই অন্তৰৰ পৰাই আশীৰ্বাদ দিছো অ সি মানে মাৰা হাঁহে হয়তো দিয়ক খুৰাই আশীৰ্বাদ দিছে আপুনি হাঁহিবা কিয় লাগে বয়সস্থ মানুহে আশীৰ্বাদ দিলে গাত লাগেতো আমাৰ তো কোনো ফালে ভাল নাই এই আশীৰ্বাদ কোনো মতে গাত লাগে যদি লাগক মাজে মাজে খুৰাই উল্টা খত মাৰে সি কাৰণে হাঁহি উঠছে অ কি কলি পবিত্ৰ দাদীৰ মাটি জুখি দিয়াত সহায় কৰি দিয়া কাৰণে আপুনি তো খাইদৰৰ আগত মোৰ মাথা ছিঙি দিম বুলিয়ে কৈছিল তে মাই মই উঠো দে মই যায় থাকো দে ৰুমটোৰ ভিতৰতে আকলাই পৰি থাকিম দা ৰাতি ৰুমৰ ভিতৰত কোনোবাই মাৰি থৈ গ'লি গৰে মাছৰ নিচিনা থৈৰা লাগি থাকিম ৰাতিপুৱা গাঁৱৰ মানুহক মাতি আনি খৰিদাৰ ব্যৱস্থা কৰি দিবা বহক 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 তামচা কৰছো দিয়ক তামচা নকৰিবি ভাল চাহ ভাত এৰি গুচি যাম ঐ ভিতৰে ভিতৰে মই মস্ত ৰাগী মানুহ মস্ত ৰাগী অ' মাই যাওঁ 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 এই শাকে শুকাই যি আছে ৰন্ধাৰ ব্যৱস্থা কৰাগে হাঁহি নকৰবি কিবা খং উঠব গৰম চাম ঘৰত মাৰি দিম জ্বলা ফুটি যাব পগজিয়া তগজিয়াতে চিত্তাত তুলি দিলেও কোনো কথা নাই সেগলা কথা নকবো হে মাই আমাৰ খুব বেয়া দিন চলছি মাইদিয়াৰ কি হ'ব কি নহ'ব চব মই বুঢ়া বাসুদেউ চৰণত খপি দিছো কথা হ'ল কালি পেৰে মই ইঘৰে সিঘৰে বেলেগৰ ঘৰক কাম কৰিব যাব লাগিব আপোনাৰ হাত ভৰি টানা টানি কৰা নাটকখন সেই গলিয়ে ৰক্ষা পৰ বৰলা কাই আগবঢ়ালে
अमूल द टेस्ट ऑफ इंडिया विविल सोप अब समझौता नहीं एयरटेल इंडिया फास्टेस्ट नेटवर्क पेपर बोट आमरस ग्लूकोविटा ओ आर एस डी जूनियर हॉर्लिक्स इंडिका इज हेयर कलर और गोदरेज एक्सपर्ट ओरिजिनल।